আজি আমি মূলত কৃষক মুক্তি সংগ্রাম সমিতির উদ্যোগত গুৱাহাটীৰ প্ৰায়বিলাক উন্নয়ন সমিতির সহযোগত অসম সরকারে শেহতীয়াকৈ যি গুৱাহাটীৰ শিলহাকুৰ বিলৰ পাৰ উচ্ছেদ চলালে বৈষম্যমূলকভাৱে উচ্ছেদ সেই উচ্ছেদৰ পুনৰ সংস্থাপনৰ ক্ষতিপূৰণৰ দাবীত লগতে শেহতীয়াকৈ এটা বাতৰি প্ৰকাশ পাইছে যে দুৰ্গা পূজাৰ পিছতে বনাঞ্চল বেদখলৰ বিৰুদ্ধে অভিযান অতিৰিক্ত প্ৰধান মুখ্য বন সংৰক্ষকৰ নিৰ্দেশ 10 ছেপ্টেম্বৰৰ ভিতৰত প্ৰস্তুত কৰিব লাগিব কৰ্মসূচী আৰু মুখ্যমন্ত্ৰীয়ে খানাপাৰা ষ্টাফ যি কলেজ তাত বন বিভাগৰ লগত পৰ্যালোচনা কৰি এই সিদ্ধান্ত লৈছে গতিকে এই খবৰৰ পাছত গুৱাহাটীৰ পাহাৰ বনাঞ্চল জলাশয় পাৰ গ্ৰান্ত চৰকাৰী মাটিত বসবাস কৰা লোকসকলে ভালকৈ শুব পৰা নাই জাতি মাটি ভেটিৰ কথা কোৱা চৰকাৰখনে যি সময়ত বদৰুদ্দিন আজমলক মাটি দিছে যি সময়ত ৰামদেৱক মাটি দিছে যি সময়ত একেই জলাশয় পাৰত থকা আইডিয়েল হিল ভিউ তেওঁলোকে নাভাঙে জিঞ্জাৰ হোটেল নাভাঙে সেই সময়ত কিন্তু তেওঁলোকে 100 মিটাৰলৈকে খেদি খেদি দুখীয়া মানুহৰ থলুৱা মানুহৰ ঘৰ ভাঙিলে ঠিক একেধৰণে এতিয়া এই গুৱাহাটীৰ পাহাৰ বনাঞ্চলৰ মানুহকো ঘৰ ভাঙিবৰ কাৰণে যি পৰিকল্পনা কৰিছে তাৰ বিৰুদ্ধে আজি আমি তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ইয়াত গ্ৰহণ কৰিলোঁ আমাৰ আৰক্ষীৰ লগত হতাহতিও হৈছে তাৰপিছতো আমি ইয়ালৈ অহা চাৰ্কুল অফিচাৰগৰাকীৰ জৰিয়তে আমি অসম চৰকাৰ আৰু গুৱাহাটী প্ৰশাসনক স্পষ্টভাৱে জনাইছোঁ যে আমি এটা আলোচনা বিচাৰোঁ আলোচনাৰ জৰিয়তে আমি মীমাংসা হোৱাটো বিচাৰোঁ যে এই উচ্ছেদ আমি কোনো কাৰণতে মানি নলওঁ গুৱাহাটীত বসবাস কৰা যুগ যুগ ধৰি বসবাস কৰি অহা মানুহখিনিক গুৱাহাটীৰ বন অধিনিয়ম 2006 অনুসৰি ইয়াৰ খিলঞ্জীয়া থলুৱা মানে মাটিপত্ৰ পাব লাগে আৰু দ্বিতীয়তে আপোনালোকে জানে 1889ৰ লেণ্ড পলিচি অনুসৰি 15 বছৰ ভোগ দখল কৰি থকা প্ৰতিটো পৰিয়ালে মাটিৰ অধিকাৰ পাব লাগে গতিকে এই সকলো ধৰণৰ নীতি নিয়ম জলাঞ্জলি দি কেৱল বৈষম্যমূলকভাৱে ধৰ্মীয় উন্মাদনাৰে পুঁজিপতিক মাটি দিয়াৰ স্বাৰ্থত দুখীয়া মানুহক ঘৰ ভাঙিছে ইয়াৰ বিৰুদ্ধে আমাৰ আজিৰে পৰা তীব্ৰ গণতান্ত্ৰিক আন্দোলন আৰম্ভ হৈছে কালিৰে পৰা বিধানসভা চলি আছে আমি মুখ্যমন্ত্ৰীৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ আৰু আটাইবিলাক কথা আমি পুংখানুপুংখভাৱে উত্থাপন কৰিছোঁ আমি বিচাৰোঁ চৰকাৰে এটা মীমাংসা কৰক আৰু গুৱাহাটীৰ মানুহক তেওঁ যেনেকৈ প্ৰথম বাজেট অধিৱেশন 2021ৰ 16 জুলাই তাৰিখে গুৱাহাটীৰ মানুহক মাটিৰ পত্তা দিম বুলি প্ৰতিশ্ৰুতি দিছিলে পৌৰ নিগমৰ পূৰ্বে যিধৰণে নিৰ্বাচনী সভাত প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰি গুৱাহাটীৰ প্ৰতিটো থলুৱা খিলঞ্জীয়া ভূমিহীন পৰিয়ালক মাটি দিয়ক অন্যথা কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে পুনৰ তীব্ৰ আন্দোলন গঢ়ি তুলিম এটা মানুহৰ থলুৱা খিলঞ্জীয়া ঘৰটো যদি হাত দিয়ে তেতিয়াহ'লে আমি সমূহ সমৰত লিপ্ত হ'ম বিজেপিৰ লগত।